সমগ্র অসমবাসী রাইজক চেনেহী আই অসমৰ তৰফৰ পৰা মই নৱজ্যোতি ঠাকুৰীয়াই ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। এই ৰঙালী বিহুত আপোনালোকৰ সকলোৰে বাবে লৈ আহিছোঁ এটি বিশেষ উপহাৰ। হয়, ঠিকেই শুনিছে, আমি চেনেহী আই অসমৰ তৰফৰ পৰা এটি শিক্ষামূলক এণ্ড্ৰইড মোবাইল এপ এটি লৈ আহিছোঁ, যাৰ মাধ্যমেদি বহুতো নজনা বিশেষকৈ সাধাৰণ জ্ঞানৰ ক্ষেত্ৰত বহুখিনি উন্নতি হ'ব বুলি আমি আশা কৰিছোঁ। ছাত্ৰ ছাত্ৰীসকলৰ উপৰিও যিসকলে প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকৰ কাৰণে এতিয়াও নিজকে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ বাবেও এই এপটো বিশেষভাৱে উপযোগী হ'ব বুলি আমি আশা কৰিছোঁ। ডেছক্ৰিপশ্যনত এই এপটো ডাউনলোডিং কৰাৰ লিংকটো আমি দি দিম। আমি আশা কৰিছোঁ এই এপটোৰ যোগেদি এই নতুন বছৰত সকলোৱে যেন উপকৃত হয়। কোৱাবাৰ সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ।